হেল্ল' বন্ধুসকল, দেখিছে চুৰিয়া টুৰিয়া পিন্ধি আজি ৰেডি গামোচা লৈ আমাৰ ওচৰৰ নামঘৰত মানে বহবা আছে, তাকে তালৈকে যাওঁ, আপোনালোককো দেখাম। বলক মোৰ লগত। অকলে যাবলৈ বেয়া লাগে, সেইকাৰণে বাবুক ৰখি দিবলৈ কৈছিলোঁ, তাৰপিছত ইও ৰখি আছিলে মোলৈ, একেলগে যাম বোলো দুইটা। ঠিক আছে, নামঘৰ পালোহিয়ে, এয়া বান্দৰ, আমাৰ এই বান্দৰ ৰাজ্য, নামঘৰ পালোহিয়ে, এতিয়া বলক দেখুৱাম। নামঘৰৰ ভিতৰত বহি ল'লোঁ। আইসকলেও ভকতসকলে নাম লোৱা শুনি আছে আৰু এই নামষাৰ শুনিবলৈ ইমান ভাল লাগে। আৰু এই নামষাৰ শুনিলে ভকতসকলে যদি নাম গাই থাকে, আপুনি যদি কাকত বহি শুনিও থাকে নহয়, তেতিয়া মানে মনটো বহুত ফ্ৰেছ হৈ যায় আৰু বহুত ভাল লাগে। সেইকাৰণে আমিও বহি ল'লোঁ নামষাৰ ভালকৈ শুনিম বুলি। চাই যাওক ভিডিঅ'টো শেষলৈকে। এইডোখৰ চাহ বনোৱা জেগা আৰু বিদুল্লাই পূৰা চাহ বনোৱাত ব্যস্ত হৈ আছে। আনপিনে এয়া দেখিছে নহয়, এয়া মা প্ৰসাদ তিয়াই আছে। নাম গাই হৈ গ'ল আৰু নামৰ তেল এই কণমানিজনীয়ে এজন এজনকৈ দি আহিছে। এইজন আমাৰ গুৰু আৰু এইজনেই আমাক শৰণ দিছিলে। তেওঁৰ চৰণত সেৱা ল'বলৈ আমি আগবাঢ়ি গৈছোঁ, হাতত এভাগি গুৱাপাণ লৈ। আৰু গুৰু মানেই সৰ্বশ্ৰেষ্ঠ, গুৰুক কেতিয়াও অৱজ্ঞা কৰিব নাপায়। গুৰু সদায় আমাৰ মনত থাকে, হৃদয়ত থাকে আৰু আমাৰ লগত থাকে। সেইকাৰণে গুৰুক কেতিয়াও অৱহেলা নকৰি তেওঁৰ চৰণত সদায় এটি সেৱা ধৰিবলৈ আগবাঢ়ি যাব। গুৰু সেৱা কৰি আহি বহিলোঁ। বহাৰ পিছতে আমাক দিলে খাবলৈ চৰপত বিতুল্লা আৰু ভাইকণ্ডাই। চাওক চৰপত দি আছে, এতিয়া টেঙা পানী খাম, গৰমো উঠিছে যথেষ্ট। এই বাতি মই পাই গ'লোঁ টেঙা পানী, এতিয়া খাই লওঁ। টেঙা পানী খাই হৈ গ'ল, এতিয়া প্ৰসাদ দিব। এয়া চাওক, ধুনীয়াকৈ বহি আছোঁ, এতিয়া প্ৰসাদ খাম। এইপিনে প্ৰসাদ আহি গ'ল, বৰতাই প্ৰসাদ দি আহি আছে। চাওক মোৰ ভাগত পৰিবহি আৰু এতিয়া। আৰু এইপিনে পায়সো দি আহি আছে। পায়স প্ৰসাদ, পায়স প্ৰসাদ, মানে খাবাহে খাবা আজি আৰু। এইয়া মোৰ প্ৰসাদ পৰি গ'ল আৰু এইখন পায়সৰ কাৰণে খালী পাত আছে। পায়স দিয়া, পায়স দিয়া। মোক দিয়া আকৌ, দিয়া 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 দিয়া। এইয়া দি দিলে মোকো প্ৰসাদ আৰু পায়স দি সকলোকে হৈ গ'ল। এতিয়া সেৱা ভাগ ধৰিব, তাৰপিছতে খাব পৰা হ'ব। চাওক প্ৰথমতে কোনটো খাওঁ, কল খাওঁনে, মিঠৈ খাওঁনে, আপেল খাওঁনে, তিয়ঁহ খাওঁনে, পায়স খাওঁনে, প্ৰসাদ খাওঁ। পায়স মই খাবলৈ পোৱা নাই, পৰুৱা তহঁতি খালিয়ে। আৰু এইজনে খাব নোৱাৰি ঘৰলৈ লৈ লৈছে দেই। খাই বৈ হৈ গ'ল, ভকত বিদায় দিছে। আৰু এয়া ভকতসকলো এতিয়া ঘৰাঘৰি যাবলৈ লৈছে। এতিয়া নামঘৰৰ পৰা আহি আছোঁ, প্ৰসাদ চৰকাত খাই হৈ গ'ল, ভকত বিদায় দিয়া হৈ গ'ল, ভকতো গ'ল ঘৰাঘৰি। এতিয়া আমি আহিছোঁ ঘৰাঘৰি, ভিডিঅ'টো বেছি দীঘল নকৰোঁ, যি পাইছোঁ দেখাইছোঁ, চাব সকলোৱে। ঠিক আছে, এতিয়া বাই বাই, জয় অসম।